মণিপুৰত আসাম ৰাইফলছৰ জোৱানৰ নিৰ্বিচাৰ গুলীচালনা। শিবিৰৰ ভিতৰতে জোৱানে গুলীয়ালে ছয় সতীৰ্থ। বুধবাৰে পুৱাই ধাৰাষাৰ গুলীবৰ্ষণত হোৱা ধোৱা লাগিল চান্দেল জিলাৰ আসাম ৰাইফলছৰ চাজাক টাম্পাকস্থিত শিবিৰত। ছুটীৰ পাছত 20 জানুৱাৰীত শিবিৰত যোগ দিয়া চাংপি বাইটে নামৰ জোৱানজনে সংঘটিত কৰিলে ভয়ংকৰ কাণ্ড। শিবিৰতে ছয় সতীৰ্থক থকা সৰকা কৰি মূৰত গুলীয়াই আত্মহত্যা জোৱানজনক। এই কাণ্ড শুনা মাত্ৰকে হাহাকাৰ লাগিছে চাংপিৰ চোৰাচানপুৰৰ ঘৰত। আনফালে গুলীবিদ্ধ ছয় জোৱানক ইতিমধ্যে ভৰ্তি কৰোৱা হৈছে সেনা চিকিৎসালয়ত। মৃত্যুৰে যুঁজি থকা জোৱানকেইজন অনা মণিপুৰী বুলি নিশ্চিত কৰিছে আৰক্ষীয়ে। বিপৰীতে সতীৰ্থক গুলীয়াই আত্মহত্যা কৰা চাংপি বাইটি আছিল কুকি সম্প্ৰদায়ৰ। অৱশ্যে এই ঘটনাৰ সৈতে মণিপুৰৰ গোষ্ঠী সংঘৰ্ষৰ কোনো যোগাযোগ নাই বুলি এক্স হেণ্ডেলত নিশ্চিত কৰিছে মণিপুৰ আৰক্ষীয়ে। ইতিমধ্যে মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা হৈছে চাংপি বাইটেৰ মৃতদেহ। ইম্ফলৰ পৰা বিশ্বজিৎ মেইতিৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। মণিপুৰত আসাম ৰাইফলছৰ জোৱানৰ নিৰ্বিচাৰ গুলীচালনা। শিবিৰৰ ভিতৰতে জোৱানে গুলীয়ালে ছয় সতীৰ্থ। বুধবাৰে পুৱাই ধাৰাষাৰ গুলীবৰ্ষণত হোৱা ধোৱা লাগিল চান্দেল জিলাৰ আসাম ৰাইফলছৰ চাজাক টাম্পাকস্থিত শিবিৰত। ছুটীৰ পাছত 20 জানুৱাৰীত শিবিৰত যোগ দিয়া চাংপি বাইটে নামৰ জোৱানজনে সংঘটিত কৰিলে ভয়ংকৰ কাণ্ড। শিবিৰতে ছয় সতীৰ্থক থকা সৰকা কৰি মূৰত গুলীয়াই আত্মহত্যা জোৱানজনক। এই কাণ্ড শুনা মাত্ৰকে হাহাকাৰ লাগিছে চাংপিৰ চোৰাচানপুৰৰ ঘৰত। আনফালে গুলীবিদ্ধ ছয় জোৱানক ইতিমধ্যে ভৰ্তি কৰোৱা হৈছে সেনা চিকিৎসালয়ত। মৃত্যুৰে যুঁজি থকা জোৱানকেইজন অনা মণিপুৰী বুলি নিশ্চিত কৰিছে আৰক্ষীয়ে। বিপৰীতে সতীৰ্থক গুলীয়াই আত্মহত্যা কৰা চাংপি বাইটি আছিল কুকি সম্প্ৰদায়ৰ। অৱশ্যে এই ঘটনাৰ সৈতে মণিপুৰৰ গোষ্ঠী সংঘৰ্ষৰ কোনো যোগাযোগ নাই বুলি এক্স হেণ্ডেলত নিশ্চিত কৰিছে মণিপুৰ আৰক্ষীয়ে। ইতিমধ্যে মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা হৈছে চাংপি বাইটেৰ মৃতদেহ। ইম্ফলৰ পৰা বিশ্বজিৎ মেইতিৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।